নমস্কাৰ আপোনালোকক স্বাগতম জানাইছো আমাৰ এই বিশেষ দেওবৰীয়া অনুষ্ঠানলৈ। আৰু দেওবৰীয়া অনুষ্ঠানত আমি আজি বিভিন্ন গান শুনিম আৰু তাৰ লগতে কথাও পাতিম। আৰু এফালে আমি চিনাকি কৰাই দিব বিচাৰিছো গণদীপ কাকতি আছে, আমি গণদীপ কাকতিৰ সৈতেও কথা পাতিম। গণদীপ, গণদীপ কি গাব? মই অহাৰ দৰে গানটো গাব। অহাৰ দৰে উভতি আতৰি গলা, বাটে বাটে সিঁচি থদৰ তাপ মৰহি শুকালে, তোমাৰ কথাকে আছে কো অহাৰ দৰে উভতি আতৰি গলা, বাটে বাটে সিঁচি থদৰ তাপ মৰহি শুকালে, তোমাৰ কথাকে আছে কথাকে আছে গো তোমার কথাকে
আছে কোনো